মিষ্টাৰ ইণ্ডিয়া টাইটেলটো খেলিবলৈ গৈছিলোঁ আৰু বেংগালোৰত আছিলে কম্পিটিশ্যনটো। কম্পিটিশ্যনটোত মই তিনিটা কেটেগৰীত গ'ল্ড মেডেল পাইছোঁ। ফাৰ্ষ্ট মোৰ নিজৰ কেটেগৰী যিটো হাইট কেটেগৰী আছিলে সেইটোত, ছেকেণ্ড আপোনাৰ অভাৰঅল যিটো মেন্স ফিজিকত হয় সেইটো, আৰু যিটো লাষ্টত ফিজিক টাইটেল যিটো মিষ্টাৰ ইণ্ডিয়া 2018 সেই টাইটেলটো মই জিকিছোঁ। আৰু এতিয়া 2019 অলিম্পিয়াৰ কাৰণে যিটো ছিলেকশ্যন হৈছে, দুজন ল'ৰা আমাৰ ইয়াৰ পৰা ছিলেক্ট হৈছে ইণ্ডিয়াৰ পৰা, তাৰ ভিতৰত এজন মই 2019 হ'ব, নৱেম্বৰ 2019 হ'ব, সেইটো কাৰণে মই এতিয়া প্ৰিপেৰেশ্যন কৰি আছোঁ। যদি মই এই কম্পিটিশ্যনটোতো নিজৰ খেলা হয়, তাৰ পাছত এতিয়া আপুনি ইয়াৰ আগলৈ অলমষ্ট 3 লাখ ৰুপিছৰ এটা দৰকাৰ পৰিব 2019 যিটো কম্পিটিশ্যন, কম্পিটিশ্যনটোৰ কাৰণে আগতে নিজৰ খৰচতে যোৱা হৈছে আৰু মোৰ স্পনচৰ নাছিলে, এইটো এটা অকণমান প্ৰব্লেম হৈ গৈছিলে লাষ্টলৈ গৈ পেলাই, কিন্তু এতিয়ালৈকে মই একো স্পনচৰ পোৱা নাই। আৰু মোৰ যিমান ছাপ্লিমেণ্টছ হওক, যিমান খোৱা বোৱাৰ খৰচা হওক, চব মই নিজে উঠাবলগীয়া আছে, মোৰ মা দেউতাহঁতে উঠাইছে তাৰমানে, সেইটো কাৰণে অকণমান পিছ পৰি আছোঁ।